ফুচকাৰ পাৰ্কত সোমাবৰ কাৰণে 20 টকা দি টিকেট ললোঁ। এতিয়া গাঁৱৰ ভিতৰলৈ গৈ আছোঁ, চাই লওঁগৈ ভিতৰত কি দেখা পাওঁ। আহক ব'লা গৈ দেখোঁ ব'লা ভিতৰলৈ। হা হা বিৰাট সুন্দৰ এক পৰিৱেশ হয় নেকি? তেজপুৰলৈ আহা, এইটো জেগা নোচোৱাকৈ কেতিয়াও পাহৰিব নাযাবাই মোৰ ওচৰত, বিৰাট মজা লাগে আৰু। তুমি নোযোৱা নেকি? মই নাযাওঁ, মোৰ মাস্কখন নাই আচলতে, উদাহৰণ মাস্কত ইয়াত সোমাব নিদিয়ে চবেই আৰু চবেই। ঠিক আছে, টিকট এণ্ট্ৰি হৈ আহিলোঁ, ফালি দিলে এটুকুৰা, এতিয়া আহি আছোঁ। এই বেকগ্ৰাউণ্ডৰ ভিউ চাই লওক, কি সুন্দৰ পৰিৱেশ! মানে এই পৰিৱেশত তেজপুৰলৈ আহিলে এইটো পৰিৱেশ যদি নোসোমায় এবাৰ আমাৰ মিছ কৰিব, সেইকাৰণে মই অহা নাই, আগে পিছে প্ৰথম আহিলোঁ। আহি পিনে অকণ সেইকাৰণে চাই যাওঁ বুলি ভাবিলোঁ আৰু। অ' কি সুন্দৰ! অকলে গৈ থাকোঁ কি দেখা পাওঁ, চাই থাকোঁ আপোনালোকে। বৰ সুন্দৰকৈ সজাই ৰাখিছে দেই, তো সময় খুবেই কম মানে, তো গোটেইখন চাবলৈ সময় হয়নে নহয় নাজানো, আৰু এইফালে ব্ৰহ্মপুত্ৰ ঘাট চামগৈ, তো সেইকাৰণে লৰালৰিকৈ চাই যাওঁ কি দেখাব পাৰোঁ, দেখাই আছোঁ আৰু। যদি ভাল পায় ভিডিঅ'টো শেষলৈকে চাব, আৰু ভিডিঅ'টো প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ নিজৰে এজন বুলি ভাবি ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব। সেয়া চাওক, নিচেই কাষতে ব্ৰহ্মপুত্ৰ লাগিয়ে আছে একদম, এয়া ব্ৰহ্মপুত্ৰ গতিও এইফালেই আছে এতিয়া বৰ্তমান। এয়া ব্ৰহ্মপুত্ৰৰ পৰিৱেশ, এয়া কি সুন্দৰ! তো এইকেইজন ফটো তোলাত পুৰা ব্যস্ত হৈ আছে, ওপৰলৈ যাওঁ বোলক। তো আহি সঁচাকৈ বহুত ভাল লাগিলে দেই, এই জাৰ্ণিটোৰ কথা মানে মনত থাকি যাব পুৰা আৰু। গোটেই পাৰ্কখন চাই অতি সোনকালে শেষ কৰি পেলাম বুলি ভাবিছোঁ, সেইকাৰণে জল্দা জল্দি চব এইফালে যাওঁ। হওক চাওঁ ওপৰত কি আছে, ওপৰত কি ধুনীয়াকৈ ফুল সজাই ৰাখিছে চব, ধুনীয়াকৈ ফুলত গোটেই ফুলনি বাগিচা সজাই ৰাখিছে। এক সুন্দৰ পৰিৱেশ মানে, আপোনালোকে আহিলে ইয়াত সোমাবই, নহ'লে তামাম মিছ কৰিব। এইবোৰ ছিজন ফ্লাৱাৰ পূৰা ৰুই থৈছে। তো বহুত ভাল লাগিছে, আহি চাই থাকোঁ কি দেখাব পাওঁ। ভিডিঅ'টো শেষলৈকে চালে সম্পূৰ্ণ ভিউজবিলাক দেখা পাব, সম্পূৰ্ণ ভিউবিলাক দেখা পাব মানে। আহি আছোঁ ওপৰলৈ। ব্ৰহ্মপুত্ৰ পৰিৱেশ পূৰা সম্পূৰ্ণ চব। সেইখন ভোমোৱাগুৰি দলং, নতুন দলং বনাই আছে, সেইখনেই হ'ল ভোমোৱাগুৰি নতুন দলং। মোবাইল কেমেৰা বেছি টানিব নোৱাৰে যিহেতু, দেখুৱাইছোঁ অলপকৈ আৰু। এইখনেই হ'ল নতুন ভোমোৱাগুৰি দলং। নামিছোঁ, অকণমান চাই লওঁগৈ, চাই লওঁ। এইয়া চাই লওক কি সুন্দৰকৈ সজাই ৰাখিছে। লাগিছে আৰু কোন কোন আছে, শিৱ বৃষ্টি আছে আৰু ব্ৰহ্মা কৃষ্ণ চব ধুনীয়াকৈ সজাই ৰাখিছে। ভীষ্ম সৰসজ্জা ন, ভীষ্ম সৰসজ্জা হয় গোটেই পৰিৱেশটো ইয়াতে বন্দী কৰি ৰাখিছে, চাই লওক। এয়া কাঠফুলাৰ ছাতি বনাই থৈছে, চাই লওক অলপ জুম কৰি দিছোঁ। কাঠফুলাৰ ছাতি ২০ টকা উচল কৰি পেলাব নেকি, দিয়ে একেচাতে উচল কৰি পেলাব মানে, কম সময়ত 20 টকা উচল কৰি পেলাব। আমি এইফালে দিয়ে উঠি আহিছিলোঁ, এইটো বাটটো হয়, এইটো পাহাৰটো বহুত ডাঙৰ নহয়, চাওঁ বুলিলে বেছি সময় নালাগে, আৰু চাই থাকিবলৈ বহুত সময়ো লাগিব, কিন্তু আমাৰ সময় খুব কম কাৰণে আমি তৎক্ষণাত মানে টাইমটো মেকআপ কৰি পেলাইছোঁ আৰু। চাই লওক কি সুন্দৰ পৰিৱেশ সঁচাকৈ দেই।
ইয়াৰ বিষয়ে মই বিশেষ একো নাজানো, তাকে ছবি চাই যি বুজি পায় আৰু। তো মোক কমেণ্ট কৰিলেও মই একো ক'ব নোৱাৰিম, তো তথাপি কমেণ্ট কৰিব চাই কেনেকুৱা পালে প্লিজ জনাব মোক, তেতিয়া ভাল লাগে। সেই তলেদি নামি যাম এতিয়া। উপমা আগে মুখত কিবা আছে নেকি? না, মুখত কিবা আছে নেকি? না নাই নাই। অঁ ঠিক আছে, অঁ দেই যাওঁ বোলে। একেলগতে আহিছিলোঁ মানে সিহঁতে পিছত সোমালে, সেইকাৰণে তো আমি স্পীড আহিলোঁ মানে। এই বৌ তই ফটো মাৰি নিদিলি যে মোক, হে আছে ফটো দিবি দেই, ফটোটো পাব লাগিব আকৌ ন? অঁ ফটো পাব লাগিব। অঁ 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 কি ধুনীয়াকৈ সজাই ৰাখিছে শিৱ বাবা। তললৈ নামি আহি আছোঁ আৰু, তো ওলাই যাম বেছি দেৰি নকৰোঁ ইয়াতে। অ' কমলা পাই গ'লগৈ নেকি? নামি গ'লেই হ'ব, ব্ৰহ্মপুত্ৰ ঘাট চামগৈ এতিয়া। আহি আছোঁ আৰু, কি হয় তো আপোনালোকে চালে ভাল লাগিব, ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াই দিম, আপোনালোকে ভিডিঅ'টো প্লিজ আঁকোৱালি ল'ব। সেইকাৰণে বেছি মানে টাইম নষ্ট নকৰি আমি পটাপট যিখিনি চাবলগীয়া আছিলে সকলো চাই পিনে এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু। আচলতে আমি নিজে চালে নহ'ব জানানে, আমাৰ ভিউৱাৰ্ছখিনিক দেখুৱাব লাগিব, ভিউৱাৰ্ছখিনি আমাৰ সবতকৈ ইম্পৰ্টেণ্ট হয়। আমি যিখিনি চাইছোঁ সেইখিনি ভিউৱাৰ্ছখিনিকেও দেখাব লাগিব, যিমান পাৰোঁ চেষ্টা কৰিম তোমাকো দেখুৱাবলৈ। কেনেকুৱা লাগিলে আজি ফুৰি মেলি? ইয়াত বৰ ধুনীয়া লাগিলে। হে খোৱা বোৱা কেনেকুৱা হ'ল? জ্বলা হৈ গ'ল, কিন্তু চোৱা হাতত কিমান বজাৰ কৰিছে, পোৱা ঘৰৰ কাৰণে। তো আপোনালোকে যদি কেতিয়াবা আহে, ছোৱালীজনীৰ কাৰণে লৈছোঁ, ল'ৰাটোৰ কাৰণে লৈছোঁ, মাইকী মানুহৰ কাৰণে লৈছোঁ, নিজৰ কাৰণে নিজৰ কাৰণে চেকৰ চলি আছে দেই। আৰু কিবা কিনিবা নেকি? ইয়াত ডিচাইড কৰি দিয়কচোন ফ্ৰেণ্ডছ, কোনটো ভাল লাগিছে। সব খোৱাত ব্যস্ত দেই, চাইল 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 চাইলে চাই নালাগে। কেনেকুৱা লাগিলে ফুচকাটো গাই চাইল? খৰম বুলি কয় আছিলে, ঘৰত লাগে যিহেতু। তাৰপৰা ছোৱালীজনীৰ কাৰণে বেডমিণ্টন লৈছোঁ, নাই খেলিলে ভাল, স্বাস্থ্যৰ কাৰণেও ভাল যিহেতু। মোৰ ছোৱালীজনীলৈ মোক কান্দিলে যে এনেকৈ।